৮৯ সংখ্যক শংকৰদেৱ সংঘৰ অধিৱেশনৰ আজি দ্বিতীয়টো দিন। অধিৱেশনত মুখ্যমন্ত্ৰীৰ আগমনৰ লগে লগে বিভ্ৰান্তিত পৰিছে আৰক্ষী। কলা পতাকা আৰু প্ৰতিবাদৰ ভয়ত আৰক্ষীয়ে অধিৱেশনৰ কাষৰীয় কেইবাটাও স্থানৰ পৰা আছু আৰু AJYCPৰ কেইবাজনো নেতাক আটক কৰিছে। কোনো ধৰণৰ আন্দোলন নকৰাকৈয়ে বিভিন্ন স্থানত বহি থকা অৱস্থাৰ পৰাই আটক কৰিছে জাতীয় সংগঠনৰ কৰ্মীক। চৰকাৰে সম্পূৰ্ণ প্ৰমাণ দি দিলে দমন নীতিয়ে সদৌ অসম ছাত্ৰ সন্থা লগতে জাতীয় সংগঠনসমূহৰ কৰ্মীক দমন নীতিয়ে তেওঁলোকে কা বিৰোধী আন্দোলন দমন কৰিব বিচাৰিছে। প্ৰতিবাদ কৰিছিলে নেকি? প্ৰতিবাদ হোৱা নাই, প্ৰতিবাদ হোৱা নাই। কোনো ধৰণৰ চৰকাৰৰ ভেৰনীয়া গুণ্ডা লগাই আন্দোলন দমন কৰিব নাই সকলোৱে স্পষ্ট। ইয়াকে লৈ এতিয়া বিৰূপ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। ব্যুৰো ৰিপৰ্ট, নৰ্থ ইষ্ট নাও।